চাউল মানে পচি গেছে ইয়াতে ভিতরে মোৰ নাম ৰোচিং তিমন আপোনাৰ স্কুলখনৰ নাম 2 নং ৰেনেজান এল পি স্কুল স্কুলখনত কেইমাহৰ পৰা বৰ্তমানলৈকে মিড ডে মিল খোৱা হোৱা নাই মিছা কৈ লাভ নাই মই যিটো লকডাউনৰ পাছৰ পৰা ষ্টুডেণ্ট কেয়াৰ মতে অহা নাই তাৰপিছত ৰান্ধনীবিলাকক মই খবৰ দিলোঁ বোলে তোমালোকে আহা চাফা চাফাই কৰি থাকা আমি চাউলটো আছে বা আকৌ তাতো ষ্টক আছে এইবাৰ 65লৈকে আছে যোৱাবাৰ 73 আছিলে আৰু এডমিশ্যন হৈ আছে নাই আমি যিমানখিনি কৰিছোঁ তাৰপিছত মই আগৰবাৰ যিটো আহিছোঁ আমি মেনেজিং কমিটিক চমজাই দিছিলোঁ